মাকে কৰা প্ৰতি ছেকেণ্ডৰ ব্যৱহাৰ চিন্তনৰ ফলত কিন্তু সন্তানৰ ভাগ্য নিৰ্ণয় হৈ সি কিন্তু বাহিৰলৈ আহিব। এতিয়াও শ্ৰীকৃষ্ণক জন্ম দিব পাৰি, এতিয়াও ৰামচন্দ্ৰক জন্ম দিব পাৰে সেইগৰাকী মাতৃয়ে, যিগৰাকী মাতৃয়ে 9 মাহ যেতিয়া গৰ্ভত সন্তানক ৰাখিব সেই সময়ত যদি প্ৰতিখন ঘৰত মানুহ থাকে, মানুহটো প্ৰতিখন ঘৰতে থাকে আমাৰ, হয় কিন্তু বহুতে প্ৰশ্ন হয় কেতিয়াবা মনুষ্যত্ব কিমানৰ আছে, হয় মানুহ থাকিলেই নহ'ব, তাক মানৱতাও লাগিব, নহয় লাগিব লাগিব। এই মানৱতাহীন যি এটা আমাৰ জীৱন, সেই জীৱনটো আমাৰ ব্যক্তিগত জীৱনত বহুত কুপ্ৰভাৱ পেলাইছে, একদম পেলাইছে। কাৰণ আমাৰ জীৱন, এই যে ব্যক্তিগত জীৱন বুলি যে ক'লে, ক'ৰ পৰা আৰম্ভ হয় কওকচোন? ঘৰখনৰ পৰা আৰম্ভ হয়, ঘৰখনৰ পৰা, একেবাৰে ঘৰখনৰ পৰাই আমাৰ ব্যক্তিগত জীৱনটো আৰম্ভ হয়। য'ত আমাৰ সংস্কাৰ তাত ছেট হয়, এই তাৰপিছতহে, বহুদিনৰ পিছতহে আমি বাহিৰলৈ আহোঁ, নহয় জানো? পঢ়া শুনা কৰি ঘৰখনেই পাঠশালা, ঘৰখন পাঠশালা। সেইবাবে প্ৰত্যেকগৰাকী যদি মাতৃ পিতৃ আৰু ঘৰত থকা জ্যেষ্ঠসকল যদি সতৰ্ক হয় এই ক্ষেত্ৰত, তাৰমানে মই ক'ব বিচাৰিছোঁ, এটা সন্তান, সি বাৰু ব্যক্তিত্বলৈ বাহিৰলৈ বহুত দেৰিকৈ আহিব, প্ৰথমতে সি সন্তান নহয় জানো? আজি সেই সন্তানেই জানো ডাঙৰ ৰূপ লৈ পেলাই মাৰ্ডাৰ চুইচাইড কিবা কিবি কৰি থকা নাই, এসময়তো কাৰোবাৰ ঘৰৰ সন্তানেই আছিল, নহয় জানো? কাৰোবাৰ মাকৰ কোলাৰ পৰাইতো সি আহিছিল, গৰ্ভৰ পৰা আহিছিল। এতিয়া মই ক'বলৈ গৈছোঁ, এই যে হৈ আছে ইয়াত মানুহৰ প্ৰত্যক্ষ কোনো দুখ নাই। প্ৰথম কথাটো হৈছে, আমি যেতিয়া জন্ম লাভ কৰোঁ আমি 5টা সংস্কাৰ লৈ পেলাই জন্ম লাভ কৰোঁ, আৰু 5টা সংস্কাৰ কিন্তু একেবাৰে সকলোৱে লৈ জন্মগ্ৰহণ কৰে। তাৰে এটা সংস্কাৰ কিন্তু আমাৰ বিশ্বৰ, যদি গুগল ছাৰ্চ কৰোঁ, 800 কোটি হ'ব জনতা, গোটেই সমগ্ৰ জনতাৰ কিন্তু এটা কিন্তু সংস্কাৰ একেই। তাৰ ওপৰত মই ক'ম, প্ৰথম সংস্কাৰ হৈছে পূৰ্বজৰ পৰা লৈ অহা সংস্কাৰ। এই যে মই আজি আহি পেলাই যে এনেকুৱা বেশত যে কথা পাতি আছোঁ, এই সংস্কাৰ মই পূৰ্বজৰ পৰা লৈ আহিছোঁ দেই, কাৰণ এনেকুৱা এটা সংস্কাৰ ফটককৈ মই ইয়াত এডপ্ট কৰিব নোৱাৰোঁ। তাৰমানে মোৰ কিন্তু 90% সংস্কাৰটো মোৰ আহিবই লাগিব, 10% মই নাৰ্চাৰ কৰি পেলাই 100% কৰিবলৈ চেষ্টা কৰি আছোঁ। আপুনি যে বহি পেলাই যে আজি এটা মিডিয়াত যে কথা কৈ আছে, এয়া কিন্তু আপোনাৰ পূৰ্বজৰ পৰা লৈ অহা সংস্কাৰ। আপুনি নাৰ্চাৰ কৰিছে, সুন্দৰ ৰূপত প্ৰতিপালন কৰিছে, আৰু আপুনি সকলোৰে আগত আপুনি নিজকে প্ৰতিষ্ঠা কৰিছে। 2 হৈছে মাকৰ গৰ্ভত থকা, ভেৰি ভেৰি ইম্পৰ্টেণ্ট। যদি কোনোবা প্ৰেগনেণ্ট লেডি বা কোনোবা যদি গৰ্ভৱতী মহিলাই অনুষ্ঠানটো চাই আছে, তেওঁলোকে যদি ইচ্ছা কৰে 9 মাহত এজন দেৱতাকো জন্ম দিব পাৰে, এজন দেৱতাক জন্ম দিব পাৰে। মাকে কৰা প্ৰতি ছেকেণ্ডৰ ব্যৱহাৰ চিন্তনৰ ফলত কিন্তু সন্তানৰ ভাগ্য নিৰ্ণয় হৈ সি কিন্তু বাহিৰলৈ আহিব দেই। সেইকাৰণে কিন্তু কয় মেডিকেলি ভাল কিতাপ পঢ়িব লাগে, মাতৃগৰাকীক ভালকৈ ৰাখিব লাগে, কুচিন্তাৰ পৰা মুক্ত ৰাখিব লাগে, কয় ন? মেডিকেল ছায়েন্সত কয়তো ফিজিকেলি বহু ধৰণৰ বেলেগ ধৰণৰ ৰাখিব লাগে মানুহগৰাকীক। তাৰ লজিকটো কি, যে সেই মানুহগৰাকীৰ গৰ্ভৰ পৰা কিন্তু এজন দেৱতা জন্ম হ'ব পাৰে। পাৰেতো, শ্ৰীকৃষ্ণটো মাতৃ গৰ্ভৰ পৰাই জন্ম হৈছিল, নহয় জানো? ৰামোটো সেই মাতৃ গৰ্ভৰ পৰাই জন্ম হৈছিল। তেতিয়া কিনো ডাঙৰ কথাটো, এতিয়াও পাৰি, এতিয়াও শ্ৰীকৃষ্ণক জন্ম দিব পাৰি, এতিয়াও ৰামচন্দ্ৰক জন্ম দিব পাৰে সেইগৰাকী মাতৃয়ে, যিগৰাকী মাতৃয়ে 9 মাহ যেতিয়া গৰ্ভত সন্তানক ৰাখিব সেই সময়ত যদি কেৱল ৰাজযোগ মেডিটেশ্যনৰ দ্বাৰা স্বয়ং তেওঁৰ লগত যদি কানেক্টেড হৈ থাকে, তেওঁৰ গৰ্ভৰ পৰা ৰামচন্দ্ৰ দৰে ভাল ভাল দেৱ দেৱতাৰ জন্ম হ'ব। এতিয়াও সম্ভৱ, এতিয়াও সম্ভৱ। গতিকে সেই 5টা সংস্কাৰৰ ভিতৰত প্ৰথমটো হৈ গ'ল পূৰ্বজৰ পৰা লৈ অহা সংস্কাৰ, যিটো আমি এতিয়া প্ৰফেশ্যন হিচাপে চবেই কেৰি কৰি আছোঁ, ভেৰি ইম্পৰ্টেণ্ট দেই, প্ৰফেশ্যন যোনে যি কেৰি কৰি আছে সকলো পূৰ্বজৰ পৰা লৈ অহা সংস্কাৰ। 2 হৈছে মাতৃ গৰ্ভত পোৱা সংস্কাৰ। 3 হৈছে যেতিয়া সন্তানটো বাহিৰলৈ ওলায় সেই পৰিয়ালৰ সমস্ত মেম্বাৰৰ পৰা পোৱা সংস্কাৰ। 4 হৈছে যেতিয়া সন্তান স্কুল যাব, কলেজ যাব, বন্ধুবৰ্গৰ পৰা পোৱা সংস্কাৰ বা বাহিৰৰ পৰিৱেশৰ পৰা পোৱা সংস্কাৰ। 5 সংস্কাৰটো পৃথিৱীৰ কোটি কোটি জনতাৰ একে, সেইটো হৈছে আমাৰ 7টা গুণৰে সমৃদ্ধ আমি জ্ঞানস্বৰূপ, শান্তস্বৰূপ, আনন্দস্বৰূপ, প্ৰেমস্বৰূপ, পবিত্ৰতাস্বৰূপ, দিব্যস্বৰূপ আৰু শক্তিস্বৰূপ। আপোনাৰো সেই 7টা আছে, মোৰো আছে, তেখেতৰো আছে, পৃথিৱীৰ কোটি কোটি জনতাৰ সেই গোটেইকেইটা কোৱালিটি আছে। এতিয়া কি হ'ল কওকচোন, যিটো অৰিজিনেল সংস্কাৰ কি হ'ল? মামৰে ধৰিল, মামৰে ধৰিল, ক'ৰবাত গৈ লাগি আছে গৈ, মোৰো মোৰো অৱস্থা,
মানে বেটেৰী এবাউট টু ডাই এতিয়াও দেৰি হোৱা নাই। ৰাজযোগ মেডিটেশ্যনত স্বয়ং পৰমাত্মাই তেখেতে স্বয়ং আমাৰ লগত কানেক্টেড হৈ থাকি, কাৰণ সেই অৰিজিনেল যি অৰিজিনেল আমাৰ সাতটা সংস্কাৰ কোনে দিছে? তেওঁ দিছে ন, ভগৱানে দি পঠোৱা। ক'ব গ'লে আপুনি ভগৱান প্ৰদত্ত উত্তৰাধিকাৰী সূত্ৰে পাইছোঁ এইবোৰ, পাইছোঁ আমি তেওঁৰ সন্তান নহয় জানো। এতিয়াতো লৌকিকত পিতৃ মাতৃ বহুত, কিন্তু সকলোৰে পিতৃ মাতৃ কোন? তেওঁ। যেতিয়া ডাঙৰ বিপদ আপদ আহে কোনো দৌৰ মাৰোঁ, মন্দিৰ মছজিদ এইবিলাকে দৌৰ মাৰোঁ ন তেওঁক বিচাৰি পেলাই, বিচাৰোঁতো আমি উজুতিটা খালেও হে ভগৱান বুলি কওঁ। গতিকে সেই সাতটা সংস্কাৰক যদি আমি আকৌ ইমাৰ্চ কৰিবলৈ আৰম্ভ কৰোঁ, এই পৃথিৱী পৰিৱৰ্তন হৈ যাব, গেৰেণ্টিড। পৃথিৱীত যি সমস্যা যি পৰিস্থিতি আজি আহি আছে সকলো ষ্টপ হৈ যাব, ৰখি যাব। প্ৰকৃতিও বেলেগ ৰূপত নিজকে একেবাৰে বেলেগ ৰূপত নিজকে গঢ় দিবলৈ সমৰ্থ হ'ব। আজি প্ৰকৃতি ডমিনেট হৈ আছে কিহৰ দ্বাৰা? নেগেটিভ ভাইব্ৰেশ্যনৰ দ্বাৰা। আজি 90% নেগেটিভ মানে ভাইব্ৰেশ্যনে ছানি আছে। সেইকাৰণে কি হয় দাদা, যেতিয়া আপুনি এটা খুব ভাল পজিটিভ টক শ্ব'ই হওক বা পজিটিভ কথা ক'ব, আপোনাৰ নেগেটিভ ট্ৰ'ল হৈ যায়। কিয়? সেই মানুহৰ দুখ নহয়, প্ৰকৃতিৰ দুখ। প্ৰকৃতিয়ে ভাইব্ৰেট কৰি আছে, প্ৰকৃতিয়ে ডমিনেট কৰি আছে আমাক। কাৰণ আমি যি দিছোঁ, আমি যি শ্বেল্টাৰ বনাইছোঁ, সেইটো আমাক ছত্ৰ ছায়া দিব। আমি বনাই থৈছোঁ 90% নেগেটিভ ছত্ৰ ছায়া, সি পজিটিভ সোমাবই নিদিয়ে। সেইকাৰণে আজি ট্ৰল বেছি, টলাৰেঞ্চ সহ্য কৰা শক্তি, আজিকালি সহ্য শক্তি আছেনে? যিটো শক্তিৰ অভাৱত আজি সম্বন্ধ বিচ্ছিন্ন হৈছে, গ্ৰহণ কৰাৰ শক্তি নাই। এতিয়া কোনেও কাকো গ্ৰহণ নকৰে, চবতে সমালোচনা, সকলোতে যেন মতবাদ, সকলোতে যেন আৰ্গুমেণ্ট, ঋণাত্মক ধাৰণাৰে আৰম্ভণিটোৱে আপোনাৰ কি হৈছে? আকৌ কৈছোঁ, পজিটিভ এনাৰ্জি সোমাব পৰা নাই, সোমাব পৰা নাই। ভাই গোটেই ছানি আছে একেবাৰে নেগেটিভ ভাইব্ৰেশ্যনে, আৰু নেগেটিভ ভাইব্ৰেশ্যন ফালি পজিটিভটো সোমাব চেষ্টা কৰে। আমি চেষ্টা কৰি আছোঁ, সোমাব নোৱাৰি অলপ সময়ৰ কাৰণে। অলপ সময়ৰ কাৰণে কিন্তু অনুশোচনা আহে, অ' এই কাৰণেই হৈ আছে। তাৰপিছতে কিন্তু আকৌ সলনি হৈ যায়। কিয়? প্ৰকৃতি আমাক ডমিনেট কৰি আছে, কাৰণ আমি অলৰেডি বনাই দিছোঁ সেইখন। প্ৰকৃতি আমি বনাইছোঁ, প্ৰকৃতিও আমি পৰিপূৰক। কিন্তু মই একেবাৰে সাধাৰণ এক্সাম্পল এটা দিওঁ, আপুনি ঘৰত দুজোপা গছ লওক, এজোপাক খুব পজিটিভ বাতাৱৰণে, খুব পজিটিভ মাইণ্ডেড হৈ আপুনি ভজন কীৰ্তন এটা গাই তাত পানী ঢালক আৰু নাৰ্চাৰ কৰক, আৰু ইজোপাক গালি সপনিৰে আৰু ঋণাত্মক চিন্তাৰে পানী ঢালক, চাবচোন দুইটাৰ আপোনাৰ যিটো অৱয়ব কি হৈ ওলাব। দে এইবোৰ প্ৰেক্টিকেল, আমি এক্সপেৰিমেণ্ট নকৰাকৈতো এতিয়ালৈকে এই জ্ঞানত সকলো এক্সপেৰিমেণ্ট হৈ আছে। বহু ডাঙৰ ডাঙৰ মানুহে বহু বিকাৰৰ পৰা মুক্ত পাইছে। আৰু এটা কথা, এই যে আমাৰ শক্তিবিলাক ঘূৰি আহিব, যেতিয়া আমি ৰাজযোগ মেডিটেশ্যন কৰিম তেতিয়া সকলো শক্তি আমালৈ আকৌ ঘূৰি আহিব, আৰু তেতিয়াইতো আমি আকৌ সেই সত্যযোগী আত্মালৈ ৰূপান্তৰ হ'ম।